ভালপোৱাৰ চুক্তি কবি জিন্তু মেছ পাঠ ভাস্বতী দেৱী এখন চুক্তি দুয়োৰে মাজত হেৰাই যোৱাৰ এখন চুক্তি কৰোঁ আহা নিয়মহীন নিয়মৰ এই চুক্তিৰ ম্যাদ হ'ব অন্তহীন মই তোমাৰ আৰু তুমি মোৰ মাজত হেৰাই যাবলৈ আমি প্ৰথমে আলিংগন কৰিম মোৰ বুকুৱে তোমাৰ বুকুৰে কথা পাতিব দুয়োৰে উশাহত হেৰাই যোৱাৰ আগত হয়তো আমাৰ জীৱনৰ জ্বৰ উঠিব হৃদয় আকাশখনো গোমা হৈ পৰিব চকুত অলেখ বিজুলীৰ চিকমিকনি আৰু বুকুত অযুত মেঘৰ কুমকুমনি নামি আহিব তাৰ পাছতে হয়তো বৰষিব এজাক বৰষুণ এজাক ভালপোৱাৰ বৰষুণ আমি একেলগেই তিতিব লাগিবই বুলি কোনো নিয়ম নাই যদিও বা আমি তিতিম আকাশলৈ চাই তিতিম হয়তো তাৰ পাছতে তুমি মোৰ আৰু মই তোমাৰ প্ৰেমত পৰিম ভয় নকৰিবা নিয়মহীন নিয়মেৰে চুক্তিবদ্ধ আমি মোৰ ভালপোৱাৰ চোখেৰে তুমি মোক ভাল নাপালেও কোনো কথা নাই মাথো লাগো নালাগোকৈ লাগিলে মোৰ আঙুলি তোমাৰ হাতত তুমি জোৰ কৰি খামুচি ধৰিবা মুখৰ শব্দ বুজি পাই আপোন হোৱা বহু কেইজনেইতো হৈছিল এদিন মোৰ শলা বমাহীন বাটৰ লগৰী বুকুৰ ভাষা বুজি পাই নিজৰ নোহোৱা বাবে লগ এৰিছিল এদিন প্ৰত্যাহ্বানৰ সেই কাইটীয়া কেঁকুৰিত আহা নিজৰ পৃথিৱী বিচাৰি ফুৰা দুয়োকে আজি নিজৰ কৰি লোৱা এখন চুক্তি কৰোঁ এই যে মই তোমাক আৰু তুমি মোক নিজৰ কৰি ল'বলৈ আমি প্ৰথমে আলিংগন কৰিম মোৰ বুকুত তোমাৰ আৰু তোমাৰ বুকুত মোৰ উশাহে অনুৰাগৰ ঢৌ তুলিব কিছু সময়ৰ বাবে থমকি ৰ'ব পাৰে সময় চৌপাশত ফাগুন ফাগুন লগা বতাহ চাগে হেঁপাহৰ কবিতা ৰচিব আবতৰীয়া বকুল আৰু তলসৰা শেৱালি ফুলৰ গোন্ধত জীৱনটো যে আকৌ এবাৰ সাৰ পাই উঠিব তাৰ পাছতে হয়তো আমি আবেগৰ বিনিময় কৰিম ভয় নকৰিবা নিয়মহীন নিয়মেৰে চুক্তিবদ্ধ আমি মই উজুতি খালে তুমি যন্ত্ৰণাত নিচিঞৰিলেও কোনো কথা নাই মাথো কান্দিব বিচাৰিলে মোক তুমি আজৰি নিবা তোমাৰ বুকুৰ মাজলৈ আৰু সাবটি ধৰিবা জোৰকৈ নিয়ম অনিয়ম বৈধ অবৈধৰ এই পৃথিৱীত সকলো যেনে এক অদৃশ্য শিকলিৰে বন্দী নামতহে স্বাধীন শিকলিতে স্বাভাৱিক জীৱন ইচ্ছা অনিচ্ছাক ভৰিৰে গচকি সকলো যেন আজি সভ্য হোৱাৰ দীক্ষীণ দৌৰত অভ্যস্ত এই শিকলি ছিঙিব খুজিছোঁ বতাহৰ বিপৰীতে উজাই দৌৰিব খুজিছোঁ ঘূৰিব খুজিছোঁ এক মুক্ত পৃথিৱী আৰু খেতি কৰিব খুজিছোঁ সপোনৰ দুয়োৰে সপোনবোৰ জীপাল কৰি তুলিবলৈ আমি এখন চুক্তি কৰোঁ আহা এই যে মই তোমাৰ আৰু তুমি মোৰ সপোনবোৰ জীপাল কৰি তুলিবলৈ আমি প্ৰথমে হাতত হাত আৰু চকুত চকু থ'ম দুয়োৰে দুচকুত হেৰাই যোৱাৰ আগতে
তুমি মোৰ আৰু মই তোমাৰ চকুত সপোনবোৰ পাকি দিম। তাৰ পিছতে এটা এটাকৈ অনুবাদ কৰিম আমাৰ অনুভৱবোৰ। ইয়াৰ পাছতে হয়তো আমি শিকলিবদ্ধ মোৰ এই বাস্তৱৰ পৰা ঢাপলি মেলিম সপোনৰ ভৱিষ্যতলৈ। চিন্তা নকৰিবা, নিয়মহীন নিয়মেৰে চুক্তিবদ্ধ আমি। আজীৱন হাতত হাত থৈ খোজ নাকাঢ়িলেও কথা নাই। ভাগৰ লাগিলে মাথো মোক জিৰাব দিবা তোমাৰ কাষত, আৰু মুদিব খুজিলেই মোৰ চকু পাতি দিবা তুমি তোমাৰ উমাল কান্ধ অথবা কোলা